নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ সকলোকে আজিৰ নতুন এটা ভিডিঅ'লৈ। আৰু আজি আপোনালোকক মই দেখাম মোৰ ফাৰ্মখননো কেনেকুৱা অৱস্থাত আছে আৰু মইনো কেতিয়া পোৱালি ল'ম বা মই কেনেধৰণৰ চাফা কৰিলোঁ সকলোখিনি এই ভিডিঅ'টো দেখাম। ভিডিঅ'টো শেষলৈ চাব, যদি ভাল পায় লাইক কৰিব আৰু লগৰবোৰৰ মাজত ভিডিঅ'টো শ্বেয়াৰ কৰক যাতে তেখেতলোকে ভিডিঅ'টো চাই ভাল পায়। তেনেহ'লে ব'লক আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। চাওক, পোনপ্ৰথমতে মোৰ ফাৰ্মখন হৈছে এখন আপোনালোকে দেখা পায়, আগতে ভিডিঅ'ত মই দেখাই থাকোঁ আৰু আজি আপোনালোকক অলপমান বেলেগ দেখাই আছোঁ। কিয়নো চাওক, আজি মানে কি দেখিছে, মই বহুদিন হ'ল মানে কি পোৱালি লোৱা নাই, প্ৰায় দুমাহমানেই হ'ল। দুটা বেষ্ট মানে কি গ'লগৈ হয়, কিন্তু দুটা বেষ্ট মই নল'লোঁ কাৰণ আই বি এছৰ ছিজন, বহুত বেমাৰ লাগি আছে ফাৰ্মত। আৰু দেখিছে এইটো হ'ল মোৰ দানা থোৱা ঘৰ আছিলে আৰু অৱস্থা একেবাৰে বেয়া হৈ আছে। আৰু কাইলৈ মানে মানুহ মাতিছোঁ, এইটো এখন ভাল কৰাব লাগিব। আৰু তাৰ লগতে এণ্ট্ৰি হৈছে এফালে আৰু এইটো ফুটটাপটো বনোৱা হৈ আছে, কিন্তু অৱস্থা এতিয়া বেয়া হৈ আছে কাৰণ বহুদিন ইউজ নকৰিলে বস্তুবোৰ বেয়া হৈ থাকে। গতিকে এতিয়া মানে কালিৰ পৰা সকলোখিনি চাফা কৰিম। পোনপ্ৰথমতে এতিয়া চাই লওক, ধুনীয়া হৈ আছে এতিয়া পৰিৱেশটো। কিয়নো মানে কি আজি পানী মাৰিলোঁ গোটেইবিলাক। পানী মৰা ভিডিঅ'টো কৰিব পৰা নগ'ল কিয়নো মই অকলে কামবিলাক কৰিবলগীয়া হয়। মই কৰিছোঁ যেতিয়া মই মানে ভিডিঅ' কৰিব পৰা নগ'ল তেতিয়া ধুনীয়াকৈ মটৰেদি পানী মাৰিলোঁ আৰু এইবিলাক নমাই লৈছোঁ। টিপালবিলাক নমাই লৈ ভিতৰৰ পৰা ফাৰ্ষ্ট মানে ৱাশ্ব কৰি দিছোঁ। ৱাশ্ব কৰি দিয়াৰ পিছত নেক্সট গোটেইফালে ভিতৰৰ পৰা ৱাশ্ব কৰিলোঁ। কৰাৰ পিছত বাহিৰৰ পৰা মানে গোটেইবিলাক ৱাশ্ব কৰি দিছোঁ। ৱাশ্ব কৰি দিয়াৰ পিছত এতিয়া ধুনীয়াকৈ অলপ চাফা চাফা লাগিছে আৰু আপোনালোকে লক্ষ্য কৰিব পাৰে যে ইয়াতে মানে কি মোৰ একচুৱেলি মানে কি ইয়াতে মোৰ গাঁত এটা আছিলে আৰু সেই গাঁতটো মানে পানী সোমাই এফালৰ পৰা মানে পানী সোমাই গোটেইবিলাক বহি গৈছিলেগৈ আৰু এতিয়া মানে সেই গাঁতটো পুতি দিয়া হৈ গ'ল। ঠিক আছে, ইয়াতে মানে মাটি পেলাই দিলোঁ আৰু এতিয়া সেইটো কাৰণে অলপ কেইদিনমান ৰেষ্টটো ল'লোঁ আৰু আই বি এছৰ ছিজন যিহেতু, গতিকে ৰেষ্টটো ল'লোঁ আৰু এতিয়া মানে গোটেইখিনি কাম হৈ গ'ল। আৰু এটা মষ্ট ইম্পৰ্টেণ্ট কথা, আপোনালোকে যদি চাফা কৰে তেনেহ'লে এই চাং ফাৰ্মত আপোনালোকে মটৰ দি আপোনালোকে ধুনীয়াকৈ চাফা কৰিব, তেতিয়া বহুতখিনি চাফা হৈ যায় মোৰ ফাৰ্ম। এতিয়া আপোনালোকে চাব পাৰে কি ধুনীয়া দেখিছেনে, কি ধুনীয়া হৈ আছে। এতিয়া চাফা কৰি দিলোঁ মটৰ দি, যদি আপোনালোকে পাইপ দি চাফা কৰে তেনেহ'লে ধুনীয়া এটা ক্লিন মানে পৰিৱেশ হৈ যায়। কিয়নো যদি আপোনালোকে এই কিবা বাৰীলৈ যদি আপোনালোকে খুচি খুচি এইবিলাক আঁতৰ কৰে, যিমানে আঁতৰ নকৰা কিয় মানে পানী মৰাৰ নিচিনা কেতিয়া হ'ব নোৱাৰে। গতিকে বাঁহখিনি বেয়া হ'ব কিন্তু অলপ সোনকালে, তথাপিও আপোনালোকৰ ফাৰ্মখন কিন্তু যথেষ্ট বেমাৰ ব্যাধিৰ পৰা আপোনালোকে চাফা হৈ থাকিব। গতিকে আপোনালোকে এনেকুৱা ধৰণৰ কৰিব পাৰে, যদি কৰিব বিচাৰে মই যেনেকৈ কৰিছোঁ তেনেকুৱাকৈ কৰিব পাৰে। আৰু আজি মানে আপোনাৰ কি হ'ল, ইয়াতে যিটো মই গুটো চাফা কৰিছিলোঁ ইয়াতে মানে যেতিয়া পানী মাৰিলোঁ ন, ইয়াত পানী মৰাৰ পিছত এটা গেছ এটা আহি আছে ইয়াৰ পৰা। যিহেতু যিমানেই চাফা নকৰক কিয় ইয়াতে মানে অলপমান হ'লে থাকি যায় ন, কেতিয়াবা থাকি যায় মল, গতিকে ইয়াৰ পৰা মানে এটা গেছ এটা আহি আছে। আৰু কাইলৈ অৰ্থাৎ অহাকালি মানে কি কৰিম, মই ইয়াতে নিমখ মাৰি দিম। ঠিক আছে, ইয়াতে যিবিলাক মাটিৰ যিবিলাক বীজাণুবিলাক থাকে গোটেই মানে বীজাণুবিলাকত নাইকিয়া হৈ যায় নিমখ মাৰিলে। শুনিছোঁ আৰু, নাজানো কিমান দূৰ সঁচা বা কিমান দূৰ মিছা, যদি আপোনালোকে জানে কমেণ্ট ছেকশ্যনত গৈ কমেণ্ট কৰি জনাবচোন যে নিমখ মাৰিলে সঁচাকেই মানে এইবিলাক বীজাণুবিলাক নাইকিয়া হয় নে নহয় মই নাজানো, আপোনালোকে জনাব। আৰু মই যিহেতু গম পাইছোঁ সেইটো কাৰণে নিমখ মাৰি দিম, 10 পেকেটমান আনি থৈছোঁ গোটেই ফাৰ্মত মাৰি দিম বুলি ভাবিছোঁ। আৰু এতিয়া পৰিৱেশ এনেকুৱাই হৈ আছে মানে চাফ চুতৰা আৰু ধুনীয়া চাফা হৈছে। কালি মাৰিম আপোনাৰ নিমখ আৰু তাৰ পাছত আপোনালোকৰ চূণ মাৰি দিম। চূণ মৰাৰ পিছত ফাৰ্ম সম্পূৰ্ণভাৱে ৰেডি হৈ যাব আৰু তাৰ লগতে মই আৰু নেক্সট এটা ভিডিঅ' বনাম। তাত আপোনালোকক মই দুটামান পইণ্ট ক'ম, যিকেইটা পইণ্ট যদি আপোনালোকে কৰিছে তেনেহ'লে আপোনালোকৰ ফাৰ্মো মানে মানে বেয়া ৰিজাল্ট আহিব পাৰে বা আপোনালোকে মাইনাছ পইণ্ট খাব পাৰে। গতিকে সেইকেইটাও আপোনালোকে চাব সেইটো ভিডিঅ' আহিবলগীয়া ভিডিঅ'টোত। আৰু আজি আপোনালোকক দেখালোঁ যে মই কেনেকুৱা ধৰণৰ প্ৰিপেৰেশ্যন কৰি আছোঁ আৰু অক্টোবৰ মাহৰ ফাৰ্ষ্ট উইকতে মানে পোৱালি ল'ম বুলি ভাবিছোঁ। আজি কোম্পানীৰ পৰা মানুহ আহিছিল, চাইছিলে আহি, আৰু গতিকে এইখিনিয়ে আৰু আজি দেখালোঁ। ধুনীয়াকৈ এতিয়া চাফা হৈ আছে, দেখিছে ধুনীয়া নেটবিলাকো ধুনীয়া চাফা হৈ আছে, কোনো ধৰণৰ লেতেৰা নাই, ধুনীয়াকৈ চাফা কৰি দিলোঁ। এইখিনিয়ে দেখালোঁ আজি আপোনালোকক। আৰু গোটেইবিলাক আপোনালোকে চাফা কৰিলে মানে গোটেইখন এইখন নমাই ল'ব, টিপালখন নমাই লৈ ধুনীয়াকৈ পানী মাৰিব, তেতিয়া চাফা হ'ব ভালকৈ। নহ'লে টিপালখনতো লেতেৰা কিছুমান লাগি থাকে ন, গতিকে গোটেইবিলাক চাফা কৰিলে ভাল। আৰু গতিকে গোটেইবিলাক চাফা হৈ গ'ল, এতিয়া নেক্সট আপোনালোকক পোৱালি আহিলে দেখাম কেতিয়া পোৱালি লওঁ কি লওঁ গোটেইখিনি দেখাম। আৰু আজিৰ ভিডিঅ'টো ইমান দেখাম আছোঁ, ধন্যবাদ, জয় অসম।